নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে অসমবাসীৰ ৰাইজৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। ৰেচন কাৰ্ডক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কৰিলে বৃহৎ ঘোষণা। ৰেচন কাৰ্ড নতুনকৈ অনলাইনৰ মাধ্যমত আবেদন কৰিব পাৰিব আৰু পি এম কিষাণ যোজনাৰ 18 নং কিস্তি ধন ইতিমধ্যে তাৰিখটো ঘোষণা কৰিছে। কিন্তু 18 নং কিস্তি ধন দিব 6000 টকাকৈ। কিন্তু এই 6000 টকা কোনে কোনে লাভ কৰিব, কেনেকৈ লাভ কৰিব, সবিশেষ জানিব এইটো ভিডিঅ'ৰ মাধ্যমত। আৰু অৰুণোদয় আঁচনি 3.0ক লৈ বৃহৎ ঘোষণা। বন্ধু বান্ধৱীসকল, অৰুণোদয় আঁচনি 3.0 ক'ত আবেদন কৰিব লাগিব, কিমান তাৰিখলৈকে আবেদন কৰি থাকিব পাৰিব আৰু নতুনকৈ আপডেট আহিছে অৰুণোদয় আঁচনি 3.0ক লৈ। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু ষ্টেপ বাই ষ্টেপ সকলোখিনি কথা বুজি লওক। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ প্ৰথমটো খবৰ হৈছে পি এম কিষাণক লৈ, অৰ্থাৎ কৃষকসকলৰ বাবে। বন্ধু বান্ধৱীসকল, আপোনালোকে ইতিমধ্যে সকলোৱে গম পাইছে যে অহা অক্টোবৰৰ 5 তাৰিখে পি এম কিষাণ সন্মান নিধি যোজনাৰ 18 নং কিস্তি ধন প্ৰেৰণ কৰিব কেন্দ্ৰীয় চৰকাৰে। গতিকে যিসকল কৃষক হয় তেওঁলোকৰ বাবে খুবেই ভাল খবৰ। অহা 5 অক্টোবৰ তাৰিখে আপোনালোকে লাভ কৰিব পি এম কিষাণ সন্মান নিধি যোজনাৰ 18 নং কিস্তিৰ ধন 6000 টকাকৈ। কিন্তু এই 6000 টকা কোনে কোনে লাভ কৰিব, কোনে কোনে 4000 টকা লাভ কৰিব, কোনে কোনে 2000 টকা লাভ কৰিব, তাক লৈ এটা নতুন আপডেট আহিছে। বন্ধু বান্ধৱীসকল, যিসকল কৃষকে পূৰ্বৰ কিস্তিসমূহৰ পৰা বঞ্চিত আছিলে, যেনেকৈ যদি 2টা ইনষ্টলমেণ্টৰ পৰা বঞ্চিত আছে, তেনেহ'লে এতিয়াৰে এটা লৈ 3টা হ'ব আৰু তেওঁলোকক দিব 6000 টকাকৈ। আৰু যিসকলে পূৰ্বৰ এটাকৈ ইনষ্টলমেণ্টৰ পৰা বঞ্চিত আছিলে আৰু এতিয়াৰ এটা মিলাই অৰ্থাৎ 2টা ইনষ্টলমেণ্ট হ'ব, তেওঁলোকক দিব 4000 টকাকৈ। আৰু যিসকলে অকল এটা ইনষ্টলমেণ্ট অৰ্থাৎ 18 নং কিস্তি ধন, তেওঁলোকক কিন্তু দিব 2000 টকাকৈ। কিন্তু তাৰ বাবে আপোনালোকে কাম কৰিব লাগিব। বিশেষ কেইটামান আপডেট আহিছে যে আপোনালোকে যদি এজন যোগ্য কৃষক হয়, তেনেহ'লে আপোনালোকে লাভ কৰিব 18 নং কিস্তিৰ ধনৰ 2000 টকা। আৰু এই 2000 টকা অহা 5 অক্টোবৰ তাৰিখে লাভ কৰিব। কিন্তু কথাটো হ'ল, কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে সকলো ষ্টেটাছসমূহ চেক কৰিছে। ধৰক 50% মানুহৰ এতিয়ালৈকে ই-কেওয়াইসিসমূহ কমপ্লিট কৰা নাই আৰু আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্ট লিংক কৰা নাই আৰু কিছুমানৰ হয়তো লেণ্ড শ্বেডিংটো এতিয়ালৈকে আপডেট দিয়া নাই, অৰ্থাৎ মাটিৰ জমাবন্দীটো আপডেট দিয়া নাই, হয়তো তাৰ বাবে তেওঁলোকে কিন্তু 18 নং কিস্তি ধনৰ পৰা বঞ্চিত থাকিব বুলি ইতিমধ্যে ঘোষণা কৰিছে। তাৰ বাবে নতুনকৈ আপডেট আহিছে যে হাতত মাত্ৰ কেইটামান দিনহে আছে, অৰ্থাৎ অহা 5 অক্টোবৰ তাৰিখৰ আগতে যদি আপোনালোকে নিজৰ বেনিফিচিয়াৰী ষ্টেটাছটো ঠিক কৰি লয় বা চেক কৰে, যিখিনি ভুল হৈ আছে সেইখিনি যদি শুধৰণি কৰে, তেনেহ'লে আপোনালোকে লাভ কৰিব 18 নং কিস্তি ধনৰ এই যি 6000 টকা হওক, 2000 হওক বা 4000 হওক। আৰু বন্ধু বান্ধৱীসকল, পি এম কিষাণ সন্মান নিধি যোজনাক লৈ ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিছে যে যদি আপোনালোকে অৰ্থাৎ কৃষকসকলে যদি কিবা অসুবিধাৰ সন্মুখীন হয়, তেনেহ'লে তেওঁলোকক ওচৰ চুবুৰীয়া এগ্ৰিকালচাৰ অফিচৰ লগত যোগাযোগ কৰিবলৈ কৈছে। অথবা হেল্পলাইন নম্বৰ আছে, হেল্পলাইন নম্বৰৰ সৈতে আপোনালোকে যোগাযোগ কৰিব পাৰে। নহ'লে আপোনালোকৰ ওচৰ চুবুৰীয়া চেচি চেণ্টাৰত গৈ আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি আপোনালোকে নিজৰ বেনিফিচিয়াৰী ষ্টেটাছটো চেক কৰি ল'ব আৰু তাতে আপোনালোকৰ সবিশেষ ডিটেইলছখিনি ওলাই আহিব। যদি আপোনালোকৰ তাতে কিবা ভুল হৈ আছে, তেনেহ'লে আপোনালোকে অতি শীঘ্ৰে অৰ্থাৎ আজিয়ে হওক বা কালিয়ে হওক আপোনালোকে কিন্তু এইখিনি কাম যিখিনি ভুল হৈছে সেইখিনি ঠিক কৰিব লাগিব আৰু ঠিক কৰাৰ পিছত কিন্তু আপোনালোকে 18 নং কিস্তি ধনটো লাভ কৰিব। যদি আপোনালোকে এইখিনি কাম 18 নং কিস্তি ধন পোৱাৰ আগতে নকৰে, তেনেহ'লে 18 নং কিস্তি ধনৰ পৰা বঞ্চিত হৈ থাকিব বুলি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিছে। আৰু কেন্দ্ৰীয় চৰকাৰে সকলো যোগ্য কৃষকসকলে আহ্বান জনাইছে যে তেওঁলোকে যাতে ই-কেওয়াইসিসমূহ কমপ্লিট কৰে আৰু নিজৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডটো লিংক কৰে। আৰু যদি বেংকৰ লগত আধাৰ কাৰ্ড লিংক কৰিবলৈ অসুবিধা হৈছে, তেনেহ'লে আপোনালোকে নতুনকৈ IPB অৰ্থাৎ ইণ্ডিয়ান পোস্ট পেমেন্ট বেংকত এটা একাউণ্ট খুলি ল'ব আৰু তাতে আপোনালোকৰ পি এম কিষাণ যোজনা যিখিনি ধন পাব অৰ্থাৎ যিখিনি লেট হৈ থাকিলেও গোটেইখিনি ধন সোমাব। আৰু বন্ধু বান্ধৱীসকল, পি এম কিষাণ সন্মান নিধি যোজনাক লৈ ইতিমধ্যে কেইবাটাও নতুন আপডেট আহিছে। গতিকে বন্ধু বান্ধৱীসকল, পি এম কিষাণ যোজনাক লৈ এইটো এটা ডাঙৰ আপডেট আহিছিলে। যদি পি এম কিষাণ সন্মান নিধি যোজনাক লৈ কিবা সুধিবলগীয়া আছে, আপোনালোকে মোক কমেণ্ট কৰিব, মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে অৰুণোদয় আঁচনি 3.0ক লৈ। বন্ধু বান্ধৱীসকল, ইতিমধ্যে আপোনালোকে সকলোৱে গম পাইছে যে যোৱা 19 ছেপ্টেম্বৰ তাৰিখৰ পৰা নতুনকৈ অৰুণোদয় আঁচনি 3.0ৰ আবেদনৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিছে। আৰু ৰাজ্যত নতুনকৈ 12,60,000 পৰিয়ালক বা ব্যক্তিক নতুনকৈ অৰুণোদয় আঁচনি 3.0ত অন্তৰ্ভুক্ত কৰিব। যিসকলৰ ঘৰত ৰেচন কাৰ্ড আৰু আধাৰ কাৰ্ড আছে, তেওঁলোকে নতুনকৈ অৰুণোদয় আঁচনি 3.0 আবেদন কৰিব পাৰিব। কিন্তু অৰুণোদয় আঁচনি 3.0 অনলাইনৰ মাধ্যমত আবেদনৰ কামটো নহ'ব, অৰ্থাৎ অফলাইনৰ মাধ্যমত হ'ব। কিন্তু অফলাইনৰ মাধ্যমত হ'লে আপোনালোকে ক'ত আৰু কেনেকৈ কৰিব, চাওক বন্ধু বান্ধৱীসকল, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে ঘোষণা কৰিছে যে অৰুণোদয় আঁচনি 3.0 আবেদনৰ কামটো আপোনালোকে হয়তো ডিচি কৰ্ডৰ যোগেদি কৰিব লাগিব, নহ'লে আপোনালোকে গাঁও পঞ্চায়তৰ যোগেদি কৰিব লাগিব অথবা ব্লকৰ যোগেদি নতুনকৈ অৰুণোদয় আঁচনি 3.0 এখন ফৰ্ম পাব। আৰু সেইখন ফৰ্ম লৈ আপোনালোকে নিৰ্দিষ্ট সময়ৰ ভিতৰত ফিল আপ কৰি নিজৰ নথি পত্ৰৰ সৈতে জমা দিব লাগিব। আৰু জমা দিয়াৰ পিছত আপোনালোকক যদি যোগ্য হয় তেনেহ'লে অৰুণোদয় আঁচনি 3.0ত অন্তৰ্ভুক্ত কৰিব। আৰু অন্তৰ্ভুক্ত কৰাৰ পিছত আপোনালোকক যি প্ৰতি মাহৰ 10 তাৰিখে 1250 টকাকৈ সেই টকাটো দিব আপোনালোকক জানুৱাৰী মাহৰ 10 তাৰিখৰ পৰা। অৰ্থাৎ যিসকলে নতুনকৈ অৰুণোদয় আঁচনি 3.0 আবেদন কৰিব তেওঁলোকে কিন্তু অহা জানুৱাৰী মাহৰ 10 তাৰিখৰ পৰা লাভ কৰিব 1250 টকাকৈ। আৰু আহিবলগীয়া সময়ত কিন্তু এই টকা বৃদ্ধি কৰিব পাৰে, গতিকে যিসকলে আবেদন কৰিব তেওঁলোকৰ বাবে এটা ভাল খবৰ। আৰু যিসকলে পূৰ্বৰ পৰাই অৰুণোদয় আঁচনি ধনসমূহ পাইছিলে তেওঁলোকেও নতুনকৈ অৰুণোদয় আঁচনি 3.0 আবেদন কৰিব লাগিব, কাৰণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে ঘোষণা কৰিছে যে বহুত হিতাধিকাৰী আছে যিসকল যোগ্য নহয়, তেওঁলোকেও অৰুণোদয় আঁচনি ধনসমূহ পাইছিলে আৰু তেওঁলোকেও নতুনকৈ আবেদন কৰিব লাগিব। যিসকল যোগ্য হ'ব তেওঁলোকক অন্তৰ্ভুক্ত কৰিব আৰু যিসকল অযোগ্য হ'ব তেওঁলোকক কিন্তু নামসমূহ কৰ্তন কৰিব, কাৰণ যেতিয়া তেওঁলোকে অৰুণোদয় আঁচনি আবেদন কৰিছিলে তেতিয়া তেওঁলোকৰ ৰেচন কাৰ্ড নাছিলে বা আধাৰ কাৰ্ড নাছিলে বা তেতিয়া তেওঁলোকৰ ঘৰত চৰকাৰী চাকৰিও নাছিলে বা অযোগ্য ব্যক্তিও কিন্তু তেতিয়া পাইছিলে। কিন্তু এতিয়াৰ ক্ষেত্ৰতো নহ'ব, কাৰণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে পূৰ্বৰ যিসমূহ পাই আছিলে তেওঁলোকে যদি তেওঁলোকৰ ঘৰত যদি এতিয়া চৰকাৰী চাকৰি হৈছে তেওঁলোকৰ নামসমূহ কৰ্তন কৰিব, বা যদি কাৰোবাৰ ঘৰত ৰেচন কাৰ্ড নাই তেতিয়াহ'লে তেওঁলোকৰ নামসমূহ কৰ্তন কৰিব। অৰ্থাৎ লাখ লাখ পৰিয়ালৰ নাম কৰ্তন কৰিব অৰুণোদয় আঁচনিৰ পৰা। গতিকে বন্ধু বান্ধৱীসকল, যিসকলে নতুনকৈ অৰুণোদয় আঁচনি আবেদন কৰিব বা অৰ্থাৎ 3.0 তেওঁলোকে যোগ্য হ'ব লাগিব পোনপ্ৰথমতে। যদি যোগ্য হয় তেনেহ'লে তেওঁলোকক অৰুণোদয় আঁচনি 3.0ত অন্তৰ্ভুক্ত কৰিব। আৰু বন্ধু বান্ধৱীসকল, অৰুণোদয় আঁচনি 3.0 ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগিব মই অতি শীঘ্ৰে ভিডিঅ' এটা বনাই আপোনালোকৰ মাজত আগবঢ়াম, আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব। আৰু অৰুণোদয় আঁচনি 3.0ক লৈ কিন্তু দুই এদিনতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডাঙৰ ঘোষণা কৰিব, তাৰ বাবে আপোনালোকে এই চেনেলটোৰ লগত জড়িত হৈ থাকিব আৰু সবিশেষ আপডেটসমূহ পাই থাকিব। আৰু বন্ধুসকল, যিসকলে নতুনকৈ অৰুণোদয় আঁচনি 3.0 আবেদন কৰিব তেওঁলোকে তেওঁলোকৰ নিজৰ নথি পত্ৰখিনি যেতিয়া আবেদন কৰিব সেইটো সময়ত কিন্তু ভালকৈ দিব লাগিব বা শুদ্ধকৈ শুধৰণিকৈ দিব লাগিব, কাৰণ ইতিমধ্যে ঘোষণা কৰিছে যে যিসকলৰ বেংক একাউণ্টৰ লগত নামসমূহ মেটছ নহ'ব বা আধাৰ কাৰ্ডৰ লগত ৰেচন কাৰ্ডৰ নামসমূহ মেটছ নহ'ব তেওঁলোকে যদিও আবেদন কৰে আহিবলগীয়া সময়ত কিন্তু তেওঁলোকৰ অৰুণোদয় আঁচনি 3.0 লিষ্টখনত নাম নাহিব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ হাতত মাত্ৰ কেইটামান দিনহে আছে, অৰ্থাৎ নিৰ্দিষ্ট এটা সময় দিছে যিখন ফৰ্ম আপোনালোকক দিব তাতে আপোনালোকক কৈ দিব কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈকে আবেদনৰ ডেটটো থাকিব। গতিকে আপোনালোকে সেইটোৰ ভিতৰত আপোনালোকে আবেদন কৰিব, কিন্তু তাৰ আগতে নিজৰ নথি পত্ৰখিনি এবাৰ ঠিক কৰি ল'ব, কাৰণ যাতে আপোনালোকৰ কোনো ধৰণৰ সমস্যা নহয় আৰু যাতে অৰুণোদয় আঁচনি 3.0ৰ পৰা আপোনালোকে যদি যোগ্য হয় তেনেহ'লে বঞ্চিত নহয়। কাৰণ অৰুণোদয় আঁচনি 3.0 এতিয়া আবেদন হৈছে, আকৌ অৰুণোদয় আঁচনি 4.0 কেতিয়াবা আবেদন হয়, তাৰ বাবে আপোনালোকে যেতিয়া আবেদন কৰিব তাৰ আগতে নিজৰ নথি পত্ৰসমূহ শুদ্ধকৈ ভালকৈ দুবাৰ চেক কৰি আপোনালোকে জমা দিব। আৰু অৰুণোদয় আঁচনি 3.0ক লৈ যদি কিবা সুধিবলগীয়া আছে আপোনালোকে মোক কমেণ্ট কৰিব, মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে ৰেচন কাৰ্ডক লৈ। ৰেচন কাৰ্ডক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে বৃহৎ ঘোষণা। বন্ধু বান্ধৱীসকল, যিসকলে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব তেওঁলোকৰ বাবে সুখবৰ, কাৰণ ৰাজ্যত ইতিমধ্যে ৰেচন কাৰ্ডৰ আবেদনৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈ গৈছে। যিসকলে এতিয়ালৈকে আবেদন কৰা নাই তেওঁলোকে অতি শীঘ্ৰেই ৰেচন কাৰ্ড আবেদন কৰক, কাৰণ হাতত মাত্ৰ কেইটামান দিনহে আছে। আৰু ৰাজ্যত নতুনকৈ 19,92,167 গৰাকী লোকক বা ব্যক্তিক নতুনকৈ ৰেচন কাৰ্ড প্ৰদান কৰিব ৰাজ্য চৰকাৰে। অৰ্থাৎ যিসকলৰ ঘৰত ৰেচন কাৰ্ড নাই, দুখীয়া দৰিদ্ৰ পৰিয়াল তেওঁলোকক দিব ৰেচন কাৰ্ড। আৰু ৰেচন কাৰ্ড আবেদনৰ প্ৰক্ৰিয়াটো ইতিমধ্যে আৰম্ভ হৈ গৈছে। 19 ছেপ্টেম্বৰৰ পৰা 15 অক্টোবৰ তাৰিখৰ ভিতৰত আপোনালোকে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব লাগিব। অৰ্থাৎ যিসকলে এতিয়ালৈকে আবেদন কৰা নাই ৰেচন কাৰ্ডৰ বাবে তেওঁলোকৰ বাবে সুখবৰ, হাতত মাত্ৰ কেইটামান দিনহে আছে। 15 অক্টোবৰ তাৰিখৰ আগতে আপোনালোকে ৰেচন কাৰ্ড আবেদন কৰিব লাগিব, কাৰণ আপোনালোকে যেতিয়া ৰেচন কাৰ্ড আবেদন কৰিব তাৰপিছত আপোনালোকক আকৌ অৰুণোদয় আঁচনি 3.0ৰ বাবে আবেদনৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈ গৈছে। আপোনালোকে ৰেচন কাৰ্ড পোৱাৰ পিছত আপোনালোকেও নতুনকৈ অৰুণোদয় আঁচনি 3.0 আবেদন কৰিব পাৰিব। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে ঘোষণা কৰিছে যে যিসকলে দুখীয়া দৰিদ্ৰ পৰিয়ালে এতিয়ালৈকে অৰুণোদয় আঁচনিৰ অন্তৰ্ভুক্ত হোৱা নাই, হয়তো কাৰোবাৰ ঘৰত এতিয়ালৈকে ৰেচন কাৰ্ডে নাই, গতিকে তেওঁলোকক পোনপ্ৰথমতে দিব ৰেচন কাৰ্ড। আৰু ৰেচন কাৰ্ড দিয়াৰ পিছত তেওঁলোকক নতুনকৈ অৰুণোদয় আঁচনি 3.0ত অন্তৰ্ভুক্ত কৰিব বুলি ইতিমধ্যে ঘোষণা কৰিছে। গতিকে বন্ধুবান্ধীসকল যিসকলে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব তেওঁলোকৰ বাবে সুখবৰ। চাওক, অৰুণোদয় আঁচনি বুলিয়ে নহয় বা বিনামূলীয়া চাউল বুলিয়ে নহয়, ৰেচন কাৰ্ড থাকিলে চৰকাৰে বহুতো সা সুবিধা লাভ কৰিব। যেনেকৈ আপোনালোকৰ চৰকাৰী ঘৰ লাভ কৰিব, পি এম কিষাণ লাভ কৰিব, বা আপোনালোকৰ চৰকাৰী টয়লেটে হওক বা গেছ চিলিণ্ডাৰে হওক বা চৰকাৰী বহুতো সা সুবিধা বিনামূলীয়া চিকিৎসা সেৱাও লাভ কৰিব। গতিকে যিসকলে এতিয়ালৈকে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰা নাই বা যোগ্য হোৱাৰ পিছতো তেওঁলোকে অতি শীঘ্ৰে আবেদন কৰক 15 অক্টোবৰ তাৰিখৰ আগতে। আৰু ৰেচন কাৰ্ডক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ডাঙৰ ঘোষণা কৰিছে যে বছৰি 4 লাখ টকাতকৈ আয় যিসকলৰ কম হ'ব তেওঁলোককো নতুনকৈ ৰেচন কাৰ্ড প্ৰদান কৰিব। অৰ্থাৎ পূৰ্বতেতো আছিলে আপোনাৰ মাত্ৰ 2 লাখ টকা আৰু এতিয়া বঢ়াই দিছে 4 লাখ টকা। অৰ্থাৎ যিসকলৰ 4 লাখ টকাৰ আয় কম আছে তেওঁলোকক নতুনকৈ ৰেচন কাৰ্ডৰ দিয়া আৰম্ভ কৰিব। আৰু যিসকলে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব তেওঁলোকক জিলা ভিত্তিত বিতৰণ কৰিব ৰেচন কাৰ্ড। আৰু ৰেচন কাৰ্ড আবেদন কৰিব হ'লে আপোনালোকৰ আধাৰ কাৰ্ড প্ৰয়োজন হ'ব। অৰ্থাৎ আপোনালোকে যিখিনি ব্যক্তিৰ নামত নতুনকৈ বা তালিকাত অন্তৰ্ভুক্ত কৰিব বিচাৰিছে সকলোৰে আধাৰ কাৰ্ড লাগিব, ভোটাৰ কাৰ্ড বা যিকোনো এটা আইডি প্ৰুফ দিব, এড্ৰেছ প্ৰুফ দিব, অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, ফটো লাগিব। আৰু ফৰ্ম 3 আপোনালোকে ধুনীয়াকৈ ফিল আপ কৰাৰ পিছত আপোনালোকৰ বেংক একাউণ্ট নম্বৰ লাগিব। বেংক একাউণ্ট নম্বৰ সকলোৰে নালাগে, যিজন মহিলাৰ নামত বা যিজন পুৰুষৰ নামত আপোনালোকে হেড থাকিব তেওঁৰ নামতে বেংক একাউণ্ট লাগিব আৰু বাকীখিনি কিন্তু নালাগে। আৰু যদি এইখিনি নথিপত্ৰ আছে তেনেহ'লে আপোনালোকে নতুনকৈ ৰেচন কাৰ্ড লাভ কৰিব। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ৰেচন কাৰ্ডক লৈ কেইবাটাও বৃহৎ আপডেট কৰিছে। যদি বন্ধু বান্ধীসকল ৰেচন কাৰ্ডক লৈ কিবা সুধিবলগীয়া আছে আপোনালোকে মোক কমেণ্ট কৰিব, মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। গতিকে বন্ধু বান্ধীসকল, আজি আছিলে এইটো এটা ইনফৰ্মেটিভ ভিডিঅ' আৰু গুৰুত্বপূৰ্ণ খবৰ। ভিডিঅ'টো চাই কেনে পালে, যদি ভাল পালে চেনেলটোত নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব। আৰু কিবা সুধিবলগীয়া থাকিলে আপোনালোকে মোক কমেণ্ট কৰিব, মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু এই ভিডিঅ'টো আপোনালোকে সকলোৰ মাজতে শ্বেয়াৰ কৰক, কাৰণ এই আপডেটটো বা এই ভিডিঅ'টো সকলোৱে জনাটো উচিত বা চোৱাটো উচিত। আৰু এই ভিডিঅ'টো আপোনালোকে ক'ৰ পৰা চাই আছে আপোনালোকে কমেণ্ট কৰি জনাব। ধন্যবাদ। জয় আই অসম।